মন্দির বিলাক ঘুরিছো, তার পিছত ইতিয়া আমি বাগথং ওয়াটারফল সাম। তো আপনাদেরকে দেখাম, সব পুরা সিকিম রাতিপুয়া 9টা বাজাত। তো মায় হতে এফালে মন্দিরত সোমাই আছে। ও এইটো ওয়াটারফল আর ইয়াত সব মানুষ। ইয়ার আমার ভাইটিয়ে ড্রেস কিনে আছে। তো আমার ভাইটিয়ে ট্রেডিশনাল ড্রেস ট্রাই করেছে। আমার ভাইটিয়ে ড্রেস ট্রাই করলে পুরা একদম হিরো। ট্ৰেডিশ্যনেল ড্ৰেছ ট্ৰাই কৰি আছে পুৰা সকলোৱে একদম এনজয়। আমি এতিয়া ৱাটাৰফল চাই আহি গুঞ্জাম বুদ্ধ টেম্পল, মুখতে নাহে নামটো, তো সেইটো চাবলৈ আহিছোঁ। আৰু এইটো আছে গেটটো, তো চব আহিছে। আমি গুঞ্জাং বুদ্ধ টেম্পল চাবলৈ গৈ আছোঁ। আৰু ইয়াৰ পৰা এইটো ভিউ চাওক কিমান কুঁৱলি। সেয়া চব আহি আছে। আজি গেংটকৰ লোকেল চাইডবোৰ চাবলৈ আহিছোঁ। আজিটো হৈছে 2 নম্বৰ পইণ্ট। আমি আগতে এটা চালোঁ আৰু এয়া বুদ্ধ টেম্পলৰ মাজত আহিছোঁ। ইমান ধুনীয়া ফুল আৰু আজি ঠাণ্ডা কম, তো ইমান ধুনীয়াকৈ মানে ডেকোৰেশ্যন কৰে, মেইনটেইন কৰে, তো বহুত ভাল লাগে। আৰু ইয়াত পুৰা চাফা হয়, মাস্ক পিন্ধিবই লাগিব আৰু পেকেটৰ বস্তুবিলাকো মানে বেণ্ড। তো চাওক কি ধুনীয়া ফুল। আৰু এফালে আছে বুদ্ধ টেম্পলটো, তো আমি গৈ আছোঁ, চাই থাকক। ফাইনেলি আমি বুদ্ধ টেম্পল পালোহি, কিন্তু দুফালে দুটা টেম্পল দেখি আমি নিজেই কনফিউজ হৈ গৈছোঁ। ময়ো ভালদৰে নাজানো কোনটো কি টেম্পল হয়। আৰু ইয়াত আমাক ভিতৰতো সোমাবলৈ নিদিয়ে, আমাক বাহিৰৰ পৰাই চব চাবলৈ দিছে। তো বাহিৰৰ পৰা গোটেইখিনি চাবলগীয়া হৈছে, তো ভালদৰে মই ভিডিঅ' কৰিব পৰা নাই। তো আৰু মোৰ ভিডিঅ'বোৰ কৰোঁতে কিছুমান ভুল হৈছে, তো ভুলখিনি শুধৰাই দিব আপোনালোকেও। আৰু ভিডিঅ'টো শেষলৈকে চাব, লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু ইয়া হৈছে ধুনীয়া ভিউ বৌদ্ধ টেম্পলৰ ওপৰৰ পৰা, তো আপোনালোকেও এনজয় কৰক। যাবলৈ নিদিয়ে, নো এন্ট্ৰি ইনচাইড, তো আমি বাহিৰৰ পৰাই চাব লাগিব। তো ইয়াই হৈছে বুদ্ধ টেম্পল। আৰু ভিতৰলৈ যাব নিদিয়ে কাৰণে আমি ভালকৈ দেখা নাইও পোৱা, আৰু আপোনালোককো দেখা মানে ভালদৰে দেখা দিব নোৱাৰিম। তো ইয়াৰ পৰাই চাওক বাহিৰৰ পৰাই। বৌদ্ধ টেম্পল চাই আমি বেলেগ এটা পইণ্টলৈ যাম চাবলৈ, তো চাই চাই গৈ থাকিম। আজি চাই কৰি পিছত দাৰ্জিলিং যাম। তাত গৈ দাৰ্জিলিঙত 26-27 তাৰিখে চাই, 27 তাৰিখে ৰাতি 8:30 বজাত গুচি যামগৈ। আৰু ইয়াত বৌদ্ধ টেম্পল আৰু এইফালেও আছে, গোটেই জেগা আমি চাই কৰি এতিয়া বাহিৰলৈ মানে বেলেগ এটুকুৰি জেগালৈ যাওঁ। তো এতিয়া আকৌ আমি এটা ৱাটাৰফল চাবলৈ আহিছোঁ। ইয়াত চব ৱাটাৰফলেই চাই আছোঁ। তো এইফালে আছে লাচা ৱাটাৰফল, তো ব'লক চাবলৈ যাওঁ লাচা ৱাটাৰফল। তো এইটোৱে হৈছে লাচা ৱাটাৰফল। তো ইয়াত আমি গোটেই জেগে ৰাতিপুৱাই ৱাটাৰফল চাবলৈ আহিছোঁ। আৰু ইয়াত বহুত ৱাটাৰফল, তো চাই চাই ৱাটাৰফলকেই চাই আছোঁ। ইফালে দোকান বজাৰো আছে য'ত আমি ব্ৰেকফাষ্ট কৰিম।
তো হেতি আহি পাছো হি গণেশ টক আৰু গণেশ টকৰ পৰা আমি আৰু এটা পইণ্ট চাই সিধা দার্জিলিং যাম আৰু মই গণেশ টক দেখাই আছো আৰু এয়া হৈছে গণেশ টক তো গণেশ টকত আমি অলপ সময় ৰৈ তাৰপিছত দার্জিলিং যাম তো ফাইনালি আমি গণেশ টক পূজা থালি লৈ চেনিটাইজাৰো কৰিলোঁ আৰু ইয়াৰ পূজা থালি আৰু ইয়াৰ গণেশ টকৰ বাহিৰত আমি এতিয়া মন্দিৰত যাম গণেশ টকৰ আৰু এইখিনি হৈছে বাহিৰৰ ওপৰৰ পৰা তলৰ ভিউ গণেশ টকৰ আৰু ইয়াত চব গ্ৰীনেৰি নেচাৰ কোনোবাই যদি মানে মাউণ্টেইনছ ভাল পায় নেচাৰটো সকলোৱে ভাল পায় তো ইয়াত আহিব পাৰে বহুত ধুনীয়া জেগা তো আমি এতিয়া মন্দিৰৰ ভিতৰত যাম আৰু ইয়াত আছে মন্দিৰ গণেশ টকৰ গণেশ মন্দিৰ মন্দিৰৰ ভিতৰৰ পৰা আহি মানে মন্দিৰৰ ভিতৰত কেমেৰা এলাও নহয় তো তাৰ পৰা মই আমি পইচা চেঞ্জ কৰি আনিছোঁ তো এইটো হৈছে নেপালৰ নেপাল ৰাষ্ট্ৰ বেংক তাৰ পইচা হয় তো এটা মানে চেঞ্জ কৰি আনিছোঁ আমি তো ভিতৰত কেমেৰা এলাও নাই আৰু কৰিবলৈও বেয়া লাগিলে ভিডিঅ' তো বাহিৰতে আহি কৰিছোঁহি আমি ভনীয়ে ড্ৰেছ পিন্ধিব তো ময়ো এতিয়া ড্ৰেছ পিন্ধিম আৰু এয়া ভনীয়ে ড্ৰেছ পিন্ধি আছে আচ্ছা নাই লাগা ৰেডি আমি ড্ৰেছ পিন্ধি তো এইফালে ভনীও ড্ৰেছ পিন্ধি আছে আৰু ময়ো ড্ৰেছ পিন্ধি এতিয়া চব ফটো পিন্ধি
তো আমি এনজেপি পোৱাৰ পৰা আমাক সকলোৱে নেপালী বুলিয়ে ভাবি নেপালীত কথা পাতি আছিলে। তো ইয়াত আমি ড্ৰেছ পিন্ধি ফটো উঠা কিছুমান ফটো, আৰু আজিলৈ ভিডিঅ'টো ইমানেই, চাই থাকক, ইয়াৰ পিছত দাৰ্জিলিঙৰ ভিডিঅ' দিম। তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব। আজিলৈ বাই বাই, থেংক ইউ।